So friends, agar amdane se apunala punor bar apun driving school YouTube channel. So friends, moya je apun loko isi kya? Apun aloke jitia rasta te ene kwa jibla sin dekhi se to ei rasta sin aku dala goto nisoy dekhi. To ei sin bila or kho ki ba apun eta mazin sin thoka dekha bo to apun alo bagor ase ekhini nai. To jodi apun ene kotor sin dekhe to ei sin to apun ki guli abi posa. To aji moya apun aloke isi ei jitu sin apun eta dekhi dekhi ase rasta side or আর এইখানে আপনি ইয়া দেখিছে নিশ্চয় তো ইয়া রাস্তা সিনগুলো কাটি কাটি দিয়ে আছে তো এইখানে লক্ষ্য করেছে আপনি তো এনেকা যদি যেতে আপনি সিন থাকিব তো এই যেহেতু সিন আপনি এনেকে ল করে দিয়ে আছে কারণ মাঝত খালি খালি সিন বা এনেকে কাটি কাটি দিয়া নাই তো তার আপনি কি করিব লাগা তার আপনি গাড়ি আপনি সেইটো সাইডে আপনি গাড়ি চলাব নোৱাৰে যেহেতু সিন আছে তো সেই সিনটো পার করি আপনি গাড়ি কেতিয়াও চলাব নোৱাৰে আপনি সেই সিনটো যদি পার করি গাড়ি চলায় তো সম্পূর্ণ দোষ আপনার কিয়নো আপনার যদি কেতিয়াবা ক'ৰবাত লাগি যায় তো লাগি গেলে আপোনাৰ দোষ সম্পূৰ্ণ আপোনাৰে হ'ব কিয়নো সেইটো চাইডে হৈছে আপোনাৰ খোজকাঢ়ি যোৱা মানুহ বা চাইকেল চলাই যোৱা মানুহ বা কি এনেকুৱা ধৰণৰ সকলো মানুহ যিবিলাক মানুহ যাব তো তেখেতসকলৰ বাবে সেইটো চাইড আছে সেইকাৰণে এইটো চিন আপুনি লক কৰিছে সেইটো চাইডে আপুনি গাড়ী চলাব নোৱাৰে তো কেতিয়াও আপুনি ভুলতো এইটো মই এইচব এনেকৈ আপুনি যায় এতিয়াও আপুনি হয়তো ভাবিছে মোৰ গাড়ীখন পাৰ হৈছে কিন্তু মোৰ গাড়ীখন পূৰা একদম সঠিক জেগাত আছে কিয়নো পাৰ হৈ যোৱা নাই তো এনেকৈ আপুনি কি কৰিব এনেকৈ আপুনি গাড়ি চলাব যাতে আপুনি সেই চিনটো পাৰ কৰি কেতিয়াও গাড়ী নচলায় সেই চিনটো সেইটো পাৰে ভুলতো গাড়ী কেতিয়াও নচলাব এইকাৰণে কৈছোঁ তো আপোনাক আৰু এবাৰ আগতে ক'লো মই এইকাৰণে কৈছোঁ আপুনি যাতে আপোনাৰ কিবা এটা অসুবিধা নহয় সেয়ে আপুনি এইটো চিন পাৰ কৰি কেতিয়াও নচলাব আৰু ফিৰে আপোনাৰ এনেকুৱা ধৰণৰ চিন যদি ৰাস্তাৰ মাজত দেখে চাওক এইটো ৰাস্তাৰ মাজত বৰ্তমান চিন নাই অলপ আগৰ পৰা আছে যদি এনেকুৱা আপোনাৰ ল হৈ আছে যিটো চিন আপোনাৰ সম্পূৰ্ণ ল হৈ আছে তো এই ছাইডত যেনেকুৱা চিন দেখিছে তো সেইটো এনেকুৱা চিন যদি ল হৈ থাকে তো সেই ল হৈ থাকিলে আপুনি কি কৰিব আপুনি অভাৰটেক কৰিব নোৱাৰে সেইটো চিন পাৰ হৈ আপুনি অভাৰটেক কৰিব নোৱাৰে যেতিয়ালৈকে আপোনাৰ কোনো ইমাৰ্জেঞ্চি নহয় কিবা ইমাৰ্জেঞ্চিৰ কাৰণত কোনো কথা নাই ইমাৰ্জেঞ্চিৰ কাৰণত আপুনি কৰিব পাৰিব যদি ইমাৰ্জেঞ্চি নাই আপোনাৰ তো আপুনি কেতিয়াও অভাৰটেক কৰিব নোৱাৰে আপুনি এটা লাইনত গৈ থাকিব লাগিব আৰু এনেকুৱা ধৰণৰ চিন বহুতো আছে তো মই এইখিনি আজি আপোনাৰ এনে থুলমূলকৈ বুজাই দিলোঁ বা এনে থুলমূলকৈ কৈছোঁ কিয়নো আপোনালোকে এইটো জানি লওক ভাল তো আজি এইখিনিয়ে ক'লোঁ মই আপোনালোকক এইটো কি কৰিব তো মই আপোনালোক ভাল ভালদৰে যদি বুজাব লাগে এই চিনটো কি কোনটো চিনৰ কেনেকুৱা অৰ্থ তো সকলোখিনি মই আপোনালোক বুজাব পাৰোঁ যদি আপোনাৰ প্ৰয়োজন হয় তো আপোনালোকে মোক মাথো এবাৰ কমেণ্ট কৰিব কমেণ্ট কৰি ক'ব হয় চিনটোৰ বিষয়ে ভালদৰে বুজাই দিব লাগে তো মই আপোনালোকক ক'লোঁ আপোনালোক ভালদৰে মই বুজাই দিম ভালদৰে আপোনাৰ সকলোখিনি শিকাই দিম এই চিনটোৰ অৰ্থ কি পায় চিনটো বা কেনেকুৱা কেনেকুৱা ধৰণৰ ৰাস্তাত চিন দেখিব তো সকলোখিনি মই আপোনালোকক বুজাই দিম তো এতিয়া আপোনাৰ এই যিটো ৰাস্তাত আছোঁ এইটো ৰাস্তা আপোনাৰ আৰু এটা কথা ক'ম এইটো ৰাস্তা আছে আমাৰ টিহু ৰাস্তা টিহু চকটো টিহু যিটো ৰাস্তা আগতে একেবাৰে বেয়া আছিল তো এতিয়া আপোনালোকে হয়তো দেখিছে তো কেনেকুৱা হৈছে তো আপুনি ৰাস্তাটো চাই অলপ এনজয় কৰক বা আপুনি ব্লগ হিচাপে এনজয় কৰক তো অলপ আপোনাৰ নামমান অলপ সময় আপুনি ভিডিঅ'টো চাই থাকক চাই থাকিলে আপুনি আগত আৰু ৰাস্তাটোৰ চিন দেখিব মাজৰ এটা চিন দেখিব তো সেই চিনটো কেনেকৈ আছে আপুনি সেইটো একেবাৰে চাই লওক বা সেইটোত আপুনি গাড়ী কেনেকৈ চলাব সেইটো মই অলপ চলাব আপোনাক কৈ আছোঁ সেইটোত গাড়ী চলাবলৈ হ'লে আপোনাৰ বৰ বিশেষ অসুবিধা নাই আপোনাৰ একেবাৰে সহজ চিন আপুনি ৰাস্তাত বহুতটা ধৰণৰ এটা আপুনি এনেকৈ লগ হৈ থকা ৰাখিব এটা আপুনি হালধীয়া দেখিব আপোনাৰ দুটা চিন থাকিব ক'ৰবাত দুটা চিনৰ এটা ছাইডত এটা চিন আপোনাৰ কাটা কাটাকৈ থাকিব মাজত মানে আগত আপুনি যেনেকুৱা চিন দেখিব তো তেনেকুৱা ধৰণৰ চিন দেখিব তো আগত এটা আপোনাক আৰু মই দেখুৱাই দিছোঁ আগত অলপ আগত চিনটো আছে আপোনালোকে হয়তো দেখা পাইছে এতিয়ালৈকে যদি এনেকুৱা চিন থাকে তো এয়া চাওক ইয়াত এনেকুৱা ধৰণৰ আপুনি চিন দেখিছে তো এই যিবিলাক চিন আছে তো এইটো চিনত আপুনি কি কৰিব পাৰিব আপুনি অভাৰটেকো কৰিব পাৰিব আপুনি প্ৰয়োজন হ'লে সেইটো ছাইডে যায় অভাৰটেক কৰি আৰু এইটো ছাইডে আহিব পাৰিব তো এইটো চিনৰ কথা হৈছে তেনেকুৱা তো এনেকুৱা চিন দেখিলে আপুনি কোনো কথা নাই আপুনি অভাৰটেক কৰি এইটো ফালে এনেকৈ যাব পাৰিব অভাৰটেক কৰি উঠি আপুনি এইটো ফালে আহিব লাগিব আৰু আপুনি সেইটো ছাইডত থাকিব কিন্তু কেতিয়াও নোৱাৰে সেইটো ছাইডত কিয় নোৱাৰে এটি ছিংগেল ৱে ৰাস্তা হয় আপোনাৰ অহাটো যোৱাটো এটা এটা লাইনতে আছে তো সেইকাৰণে আপুনি যাই অভাৰটেক কৰি আহিব লাগিব তো এইটো আপোনাৰ এনেকৈ কাটি কাটি দিছে যাতে প্ৰয়োজন হ'লে আপুনি অভাৰটেক কৰি এইটো ফালে আহিব পাৰে তো সেইকাৰণে এনেকৈ আপোনাৰ ৰাখিছে আৰু ফ্ৰেণ্ড সেই ছাইডৰ আপুনি চিনটো কথা আৰু এটা মই আপোনালোকক কওঁ এই দেখিছে এইখন গাড়ী কেনেকৈ পাৰ্ক কৰি ৰাখিছে তো তেনেকুৱা আপুনি গাড়ী পাৰ্ক কৰিব লাগিব বা গাড়ী আপুনি পাৰ্কিং কৰিব লাগিব যদি কিবা কাৰণত আপুনি গাড়ী ৰাখিব লাগে তো ৰাখিবলৈ হ'লে আপুনি সেই চিনটোৰ সেই চিনটোৰ আপুনি সেইটো ফালে ৰাখিব লাগিব এইটো ফালে আপুনি গাড়ী ৰাখিব কেতিয়াও নোৱাৰে যদি ৰাখে সেইটো আপোনাৰ দোষ হ'ব তো সেইটো আপোনাৰ সম্পূৰ্ণ আপোনাৰ ভুল তো যদি আপুনি গাড়ী কেতিয়াবা পাৰ্কিং কৰিব লাগে তো ৰাস্তাত এনেকুৱা চিন থাকিলে তো ৰাস্তাৰ চিনটো সেইটো ফালে ৰাখিব চিনটো পাৰ কৰি ফালে গাড়ী কেতিয়াও নাৰাখিব
রাস্তা চিন থাকা বলে কথা নাই, রাস্তা চিন নহলে আপনি গাড়ি ধুনিয়াকৈ আপনি রাস্তা এনেকৈ রাখিব যাতে বেলেগর অসুবিধা নয়, কিন্তু বেলেগর অসুবিধা দিয়ে আপনি সুবিধা লব নয়, আপনি সুবিধা লওয়া আপনার কোনো প্রয়োজন নাই, বেলেগ যাতে অসুবিধা নকরে, বেলেগর অসুবিধা নহয় বা এম্বুলেন্স বা ফায়ার ব্রিগেড এইবিল আহিলে যাতে যাব পারে, তো তেনেকৈ আপনি আওয়া যাওয়ার বা গাড়ি রাখব, যেনেকৈ ভালদরে গাড়ি চলাব। তো ফেনবাস আশা করো আপনার ভিডিওতে এইখানে বুঝি পালে, আর মানে আপনার ভালদরে বুঝাম পিছত আপনার প্রয়োজন হলে কমেন্ট করব। তো বাস আজিলে মানে লক্ষ্য মন্দির নেক্সট ভিডিও, এতালেক বাই বাই, ভালদরে গাড়ি চলাবো।